ফ্ৰেণ্ডছ দেখিলে গছৰ তলত বাগানৰ মাজত ৰখি আছোঁ তো ফ্ৰেণ্ডছ ইমান গৰম ভিতৰত থাকিব নোৱাৰি ফেনৰ হাৱা লৈ সেইকাৰণে অলপ প্ৰকৃতি হাৱা ল'বলৈ আহিছোঁ তো হেল্ল' ফ্ৰেণ্ডছ মই নয়ন আপোনালোকে চাই আছে ননী ব্লগ ইউটিউব চেনেলটো তো বন্ধুসকল আজি আমি যাবলৈ ওলাইছোঁ এনেকুৱা এখন ঠাইলৈ দুখন ঠাইলৈ যাম তো আপোনালোকে ভিডিঅ'টো শেষত চাই থাকক পাহাৰখন পুৰা ধুনীয়াকৈ দেখি পাহাৰলৈ নাযাওঁ পাহাৰলৈ বেলেগ দিন যাম তো আজি আমি চুইচ গেট মানে নৈত থকা চুইচ গেট আৰু ট্ৰেইনৰ আইলৈ গৈ আছোঁ তো ব'লক ইমান বেয়া ৰাস্তা অহা যোৱা ভিডিঅ' নিদিওঁ তো চাই থাকক আৰু কৈ দিওঁ যে মোৰ লগত তিনিটা ফ্ৰেণ্ডছ আহিছিলে মানে বন্ধু আহিছিলে তাহাঁতি পালাগে মই ৰখি দিলোঁ কাৰণ তাহাঁতৰ লগত ডাইলগ মাৰিবলৈ বেয়া তো সেয়াই চাই থাকক ৰাস্তাটো চক না ইমান বেয়া ৰাস্তাটো মথাৰি বুলি কয় এইফালে নৈখন আছে নৈখন দেখাম নালাগত তাত গৈ এইফালে পথাৰ এইফালে আমাৰ ঘৰটো আছে ক'ব লগ মানে ভকতীয়া বছৰ দি এইখন 1.5 বছৰ হৈছে লোৱা তো ব'লক ঠাণ্ডা লৈ লৈছোঁ প্ৰায় তাত যিহে গৰম যাবলৈ দিগদাৰ হৈছে বাবে মই ভিডিঅ'টো আপোনালোকক নেদেখোঁ আৰু চাইকেল চলাই যোৱা GoPro নহয় মোবাইলতে বনাইছোঁ চ' একেবাৰে তাৰ লগ পাম ব'লক লগত খেলা খেলি সেই দিনবোৰ নেপাওঁ বিচাৰি আজি সকলোৱে মস্কুল 1 2 3 4 চবে মিলি শাৰী পাতি প্ৰাৰ্থনা ভৰিত কাঁইট সোমাইছে ইমান কষ্ট কৰি আহিছোঁ এতিয়া নকব যে তহঁতক কোনে বনাবলৈ কৈছে এনেকুৱা ভিডিঅ' কাঁইট গাড়ী বসন্ত দিছল তহঁতকে কথা বনাম মই তো ফ্ৰেণ্ডছ লেটছ গ' ব'ল ব'লা শুনমণি হাবিৰ মাজৰে ব্লগ বনাবলৈ কিমান কষ্ট কৰিছো চা তোমালোকে উঠি নাহিবা খাবলৈ নোপোৱা চব বেয়া হৈছে সেইবোৰ বাদ দে তো ফ্ৰেণ্ডছ চাব পাৰি একদম মানে কেনেকুৱা ৰাস্তা পাৰ হৈ আছোঁ ভগৱানে জানে একমাত্ৰ ইমান ডেঞ্জাৰাছ ঠাই মানে কি বুলি কয় কাঁইট আছে সাপো থাকিব পাৰে তথাপিও আপোনালোকৰ কাৰণে আহিছোঁ তো আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰি দিব হয় ইমান ডেঞ্জাৰাছ ঠাই আৰু ইফালে চোৱা ইমান মুকলি পথাৰ ডেঞ্জাৰাছ ঠাইডোখৰ পৰা পাৰ হৈ আমি আমাৰ মেইন মন্দিৰটো পাই গ'লোহি ঐ উকিটা মাৰি দে এইকেইটা খাবলৈ নোপোৱা হয় ডাঙৰকৈ মাৰ অকণমান ডাঙৰকৈ মাৰ এইখনে ফ্ৰেণ্ডছ চুইচ গেট তো ফ্ৰেণ্ডছ আমি তললৈ নামি যাম লেটছ গ' তললৈ নামি যাওঁ ভাই ট্ৰেইন আহিছে ৰে তো ফ্ৰেণ্ডছ এই ট্ৰেইনখন মোৰ কাৰণে আহিছে মই যিদিনাখন ব্লগ বনাওঁ ঘামিছোঁ পাতি দিয়ক সেইবোৰ ইগন'ৰ কৰক তো মই যিদিনাখন মানে ব্লগ বনাওঁ মানে ৰ'দটো অলপ কমাই দিয়ে আনদিনাখন বহুত ৰ'দ দিয়ে কিন্তু কমাই দিয়ে আৰু মোৰ কাৰণে এয়া মাল আহিছে তো এইফালে ৰেলৱে ষ্টেচনলৈ যাম তো ফাৰ্ষ্ট এইখন চুইচ গেটখনকৈ চাওক এইটো ফ্ৰেণ্ডছ কৈ দিওঁ যে এইডোখৰ পৰা প্ৰায় মজা চিনেৰি দেখায় এইখন হৈছে পুঠি নদী এইফালে তিনিটা তলত কি কৈ আছে সেইটো জানে ভালকৈ দেখিব পাৰে এইটো বাই দিয়ক সিহঁতক তো ফ্ৰেণ্ডছ এইখন হয় চুইচ গেট তো এইফালৰ পৰা যেতিয়া পানী আহে ন তো এইখন বেছিকৈ পানী হ'লে এইখন তলত পেলাই দিয়া হয় মই ইমান ভালদৰে নাজানো আৰু জানিবলৈ মানে জনাবলৈ মানুহ নাই তো এয়াই চাই থাকক আমি ইয়াতে ফ্ৰেণ্ডছ কি ক'ম তো ফ্ৰেণ্ডছ তো পাই গ'লোহি চুইচ গেটখন এতিয়া তলফালে চাওক তলফালে দেখুৱাওক কেমেৰামেন তলফালে পানী আছে পানী থাকিলে কি কৰিব লাগে জানি জাপ মাৰিব লাগে আৰু হাগিব লাগে কৈছোঁ যে পানী থাকিলে কি কৰিব লাগে জানি এতিয়া মই জাপ মাৰিম চাই থাকক কেমেৰামেন প্লিজ ফ্ৰেণ্ডছ আপোনালোকক মই কেইটামান কথা ক'বলৈ আছে তো ফাৰ্ষ্ট কথাটো আছে ইয়াত মানে বহুত চাউণ্ড আহিছে মই মাইক লগোৱা নাই চ' মাতটো আপোনালোকে ভালে নাপাব পাৰে মানে মাতটো শুনিলে মানে মই একো ডাইলগ নামাৰোঁ কাৰণ ইয়াত মানে কোনো মানে তথ্য দিয়া ব্লগ নহয় মানে একো মানে লোকেশ্যন নহয় যে ইয়াত এইটো বিষয়ে দিব লাগে তো মই ইয়াৰ মুখতে ঠাইডোখৰ মানে পিকনিক খাব পাৰে বা ভাল মানে ব্লগ বনাব পাৰে বা শ্বুটিং কৰিব পাৰে সেয়াই তো আপোনালোকে এডজাষ্ট কৰিব তো পূৰা শুনিছোঁ এডজাষ্ট কৰিব তো ফ্ৰেণ্ডছ কৈ দিওঁ যে লকডাউনৰ কাৰণেতো মই প্ৰত্যেকটো ব্লগতে কওঁ যে লকডাউনৰ কাৰণে ক'তো যাব পৰা নাই তো ফ্ৰেণ্ডছ লকডাউনৰ কাৰণে ক'তো যাব পৰা নাই আপোনালোকে লকডাউনৰ পিছত ভাল ব্লগ হ'ব কিন্তু এতিয়াতো বহুত ভাল ব্লগ হয় কাৰণ এইফালে চাওক ইমান ধুনীয়া চিনাৰী এইফালে চাওক আৰু এইফালে কেইটা খাই আছে তো ফ্ৰেণ্ডছ আজি ইয়াৰ পিছত আমি নৈলৈ যাম মানে ষ্টেচন যাম নৈ নহয় তো ফ্ৰেণ্ডছ এতিয়া আমি এইডোখৰলৈ যাম এইকেইটা ফটো ক্লিক কৰিছে তো হ'ব
ভালে যাম হাই ফ্ৰেন্ড খাব নোপাৰে Won't you stay, at least down till the sun goes down. When you're gone, I lose faith, I lose everything I have found. Heartstrings, violence, that's what I hear when you're by my side. Yeah, that's what I hear when you're by my side. When you're gone, the music goes, whoa, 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 whoa. ইয়াক স্প্ৰাইট আনিবলৈ পঠিয়াইছে যা স্প্ৰাইট আনগে আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম আমিতো সৰু মানুহ শুদ্ধ পথত যুদ্ধ কৰিম ৰুদ্ধ কৰে মাত কোনে মনত বেছি চেকা হলে ধৰিব তোৰ গাত কোনে ধনত বেছি এটা চাবি লাগিব তোৰ লেঠা যে পতকা নাথাকিলেও সুখী আমি লাখ গুণে আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম কটা কাগজতে সপোন বিলাক আঁকিম মিছা চাল মাৰি নিদু নিজক বাকী যে পতকা নাথাকিলেও সপোন বহুত বাকী আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম আমিতো সৰু মানুহ আন্ধাৰ ৰাতি পোহৰ বিলান জ্বলাই এটা চাকি হেঁপাহতে উৰি আছো কলমটো মোৰ পাখি পলম হ'ব বাটত আৰু হ'ব চাগে ৰাতি যে পতকা নাথাকিলেও সপোন বহুত বাকী ৰেল ষ্টেচন হ'লে বহুত দূৰ যিহেতু গৰম উঠিছে ঘামিছো বহুত লেতেৰা হৈ গৈছে তো তথ্যটো নাই তো ৰেল ষ্টেচন এনেই যাম ফটোশ্বুট কৰিব সেইটি মই এনেই যাম তো এতিয়া মই ডাইৰেক্ট জাম মাৰি দিম ৰেল ষ্টেচন পামগৈ তো লেটছ গো তো ফ্ৰেণ্ডছ পাই গ'লোহি একে জাপতে পাই গ'লোহি তো এইখনে ৰেল ষ্টেচন হৈছে তো কাৰণে এইফালে আহি যোৱা তো ফ্ৰেণ্ডছ কৈ দিওঁ যে এইফালে আমাৰ আছে নৰকচাৰী ষ্টেচন আৰু এইফালে আছে আমাৰ লাইন ষ্টেচন মানে দেখুৱাই যে অলপ দূৰ বেছি দূৰ নহয় দেখাবলৈ একো ডাল নাই তো দেখাবলৈ একো নাই তো ইমানতে ভিডিঅ'টো শেষ কৰিলো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব জয় আশা মই ক'বলৈ নাই বাই আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম ফটা কাগজতে সপোন বিলাক আঁকিম